নমস্কাৰ বন্ধুসকল মই শিখা মই আজি আপোনালোকলৈ লৈ আহিছোঁ আমি ঘৰতে অতি সহজে কেনেদৰেনো এবিধ সাৰ প্ৰস্তুত কৰি উলিয়াব পাৰোঁ যিয়ে আমাৰ গছ গছনি যিকোনো ধৰণৰ গছ গছনিৰ আচলতে গ্ৰোথত সহায় কৰে তাৰ বাবে আমি কলৰ বাকলি লৈছোঁ কলৰ বাকলিত প্ৰচুৰ মাত্ৰাত পটেছিয়াম থাকে যিয়ে গছ গছনিৰ গ্ৰ'থত সহায় কৰে এই সাৰবিধ আপোনালোকে আপোনালোকৰ ঘৰত থকা যিকোনো গছতে দিব পাৰে নেচাৰেল হয় কমপ্লিট ফ্ৰী হয় এইবিধ দেহ একো ক্ষতি নকৰে আপোনালোকে আৰু ইয়াৰ উপৰিও আমি যদি এই সাৰবিধ আমাৰ গোলাপ ফুল গছত দিওঁ তেতিয়া আমি দেখা পাওঁ অতি সহজে অতি কম সময়ৰ ভিতৰতে গোলাপ ফুলত বহুতো ফুল ফুলিবলৈ আৰম্ভ কৰে প্ৰথমে আমি এতিয়া কলৰ বাকলিবোৰ এনেদৰে সৰু সৰুকৈ কাটি লৈছোঁ ইয়াৰ বাহিৰেও আমাক লাগিব অলপমান চাহপাত তাৰপিছত কণীৰ বাকলি গুড়ি আৰু অলপমান কফি কণীৰ বাকলিখিনি আপোনালোকে খুন্দি ল'ব পাৰে বা গ্ৰাইণ্ড কৰিও ল'ব পাৰে পেষ্ট বনাই মই খুন্দিয়েই লৈছোঁ তাৰপাছত আমি গেছত এটা চচপেনটোত দুই লিটাৰ পানী দিছোঁ মই মই অলপ সৰহকৈ বনাইছোঁ আপোনালোকে পাঁচশ এম এল বনাব পাৰে পানীবোৰ আমি চাহ বনোৱাৰ দৰেই উতলাই ল'ম অলপমান সময় বেছি সময় নালাগে থ্ৰী টু ফ'ৰ মিনিটছ উতলালেই হ'ল তাৰপিছত আমি পানীখিনি উতলা দেখিলে লাহে লাহেকৈ কলৰ বাকলিবোৰ এনেদৰে দি দিম এই সাৰবিধ আমি অতি সহজেই ঘৰতে বনাব পাৰোঁ ঘৰতে পোৱা বস্তুৰে আমি বনাব পাৰোঁ গতিকে আমাৰ একো দিগদাৰ নহয় আৰু আমি যেতিয়া প্ৰয়োজন আমি তেতিয়াই বনাই ল'ব পাৰোঁ এতিয়া মই চাহপাতখিনি দি দিছোঁ আৰু কফিখিনিও লগতে দি দিছোঁ চাহপাত মই এক চামুচ লৈছোঁ আৰু কফি আধা চামুচ লৈছোঁ কণীৰ গুড়াখিনিও দি দিছোঁ মই আপোনালোকে পাঁচশ এম এল বনালে অলপমান চাহপাত আপোনালোকে ওৱান ফ'ৰ্থ স্পুন ল'ব আৰু কফিও তেনেদৰে কমাই ল'লেই হ'ল ইয়াত দেখিছে উতলি আছে আৰু পানীৰ ৰংখিনি সলনি হৈ গৈছে এনেদৰে আপুনি উতলোৱাৰ পিছত দুই মিনিট গেছটো অফ কৰি দিলেই হৈ গ'ল এতিয়া এইখিনি মই ঢাকি থৈ দিম এক ৰাতি ঢাকি থ'লেই হ'ল অভাৰ নাইট থৈ দিব এনেদৰে মই এতিয়া ৰাতিপুৱা চাইছোঁ এইখিনি ধুনীয়া সাৰ প্ৰস্তুত হৈ আছে আমাৰ এই সাৰখিনি মই আচলতে ডাইৰেক্ট নিদিওঁ কাৰণ ইয়াত প্ৰচুৰ মাত্ৰাত পটেছিয়াম আছে সেয়েহে মই ডাইলোট কৰি ল'ম মই তাৰ বাবে পাঁচ লিটাৰ পানী লৈছোঁ আৰু তাত মই মোৰ সাৰৰ এক লিটাৰ মানে আধা অংশ সাৰ দিছোঁ এতিয়া সাৰ মোৰ হৈ গৈছে সেইখিনি মই মোৰ ঘৰৰ গোলাপ ফুল এয়া গোলাপ ফুলৰ গছত মই দিছোঁ যিকোনো গছতে আপোনালোকে দিব পাৰিব খুব ভাল গ্ৰ'থ হ'ব গছকেইজোপাৰ এই সাৰবিধ বনাওঁতে দেখিলে নহয় একো বেছি ধৰ আমাৰ কষ্ট নহ'ল একো বেছি কষ্ট নাই সেয়েহে আপোনালোকে ঘৰতে অতি সহজে বনাব পাৰে সময়ো বেছি নালাগে মেক্সিমাম আপোনালোকক ছয় বা সাত মিনিট লাগে ৰাতি থৈ দিলেই হ'ল ঢাকি পিছদিনা আপোনালোকে এনেদৰে গছত দিব পাৰে মই এনেদৰে দি গোলাপ ফুলৰ বহু ধৰণৰ ফুল একেলগে মই দেখা পাইছিলোঁ খুব ভাল লাগে এই সাৰবিধ আপোনালোকে সপ্তাহত এদিনকৈ ব্যৱহাৰ কৰিব পাৰে ধন্যবাদ বন্ধুসকল আপোনালোকে ভিডিঅ'টো চাই কেনেকুৱা পালে মোক কমেণ্ট কৰি জনাবলৈ নাপাহৰিব